হ্যালো ফ্রেন্ডস, স্বাগতম জানাইছো। জব আসাম হিরা আজির ক্লাস তুলে আজি আমি এটা মোস্ট ইম্পর্টেন্ট টপিক ডিসকাস করিব গৈ আছো। যে কোনো এক্সাম যেতিয়া আমি ক্লিয়ার করিব লাগে, যেতিয়া কোয়ালিফাই করিব লাগে, তার কারণে ফার্স্ট আর মোস্ট ইম্পর্টেন্ট স্টেপটো হল কি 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 বিষয় ইনক্লুড হব এক্সামটোত, সেইটো আমি জানি লব লাগিব। তার উপরি বিভিন্ন বিষয়সমূহৰ পৰা কিমান মার্কস আহিব সেইটো আমি জানি লব লাগিব। আৰু সেইটো জানার পিছত আমি চাব পাৰিম যে কিমান ডেফটত কিমান বহলভাৱে আমি এটা টপিক পঢ়িব লাগিব, হয়নে? সো আজি আমি ক্লাসত চাই লও যে কোনটো টপিকৰ পৰা কিমান নাম্বাৰ আহিব আৰু আমি কোনটো টপিক কিমান ডেফটত পঢ়িম, কিমান বহলভাৱে আমি পঢ়িম চাই লও এতিয়া। আমি যদি চাওঁ বিভিন্ন বিষয়সমূহ আৰু ইয়াৰ বিষয়ভিত্তিক নম্বৰসমূহ, স্পৰ্টছ মানে খেল, আন্তঃৰাষ্ট্ৰীয় খেলসমূহ, অলিম্পিক গেমছ, সেইসমূহৰ পৰা মিলি টোটেল 2 মাৰ্কছ আহিছে। আমি যদি 2022 চনৰ কুৱেশ্যন পেপাৰসমূহ এনালাইচিছ কৰোঁ, গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পেপাৰ, চাৰিওটা পেপাৰ আৰু চাৰিওটা ছেট যদি আমি চাওঁ, তেতিয়াহ'লে স্পৰ্টছৰ পৰা 2 মাৰ্কছ আহিছে টোটেল। তাৰপিছত যদি আমি চাওঁ জিঅ'গ্ৰাফী, ভূগোল, ভূগোল আপোনাৰ হ'ব পাৰে আন্তঃৰাষ্ট্ৰীয় মানে ইণ্টাৰনেশ্যনেল, আমাৰ আন্তঃৰাষ্ট্ৰীয় ভাৰতৰ বিভিন্ন বাউণ্ডাৰী, ভাৰতৰ কি কি কাউণ্ট্ৰীৰ লগত শ্বেয়াৰ কৰি আছে বাউণ্ডাৰী, তাৰপিছত কি কি সাগৰ আছে সেইবিলাক, আৰু তাৰপিছত আন্তঃৰাষ্ট্ৰীয় মানে আমাৰ ভাৰতৰ ভিতৰত কি কি ষ্টেট আছে, ষ্টেটসমূহৰ কোনটোৰ লগত কোনটো বাউণ্ডাৰী শ্বেয়াৰ হৈ আছে, আৰু বিশেষকৈ অসমে কি কি ৰাজ্যৰ লগত সীমা শ্বেয়াৰ কৰি আছে, আৰু লগে লগে বিভিন্ন ষ্টেটসমূহৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন ষ্টেটসমূহৰ কেপিটেল কি, ৰাজধানী কি, তাৰপিছত আমাৰ ভাৰতৰ ৰাষ্ট্ৰীয় জন্তু, ৰাষ্ট্ৰীয় গছ, ফুল, অসমৰ মানে ৰাজ্যৰ গছ, ৰাজ্যৰ ফুল, সেইবিলাক কি, তাৰ পৰা টোটেল আহিছে। যদি আন্তঃৰাষ্ট্ৰীয় চাওঁ তাৰ পৰা 1 আহিছে। বিশেষকৈ ভাৰতে কি কি দেশৰ লগত বাউণ্ডাৰী শ্বেয়াৰ কৰি আছে, কি কি সাগৰ আছে ভাৰতৰ আশে পাশে, তাৰ পৰা আহিছে 1 মাৰ্কছ। তাৰপিছত ভাৰতৰ ভিতৰৰ পৰা আহিছে 2 মাৰ্কছ, আৰু অসমৰ বাউণ্ডাৰী, অসমৰ অসমে কি বাহিৰা দেশৰ লগত বাউণ্ডাৰী শ্বেয়াৰ কৰিছে, অসমে কি কি ষ্টেটৰ লগত বাউণ্ডাৰী শ্বেয়াৰ কৰিছে, অসমৰ ৰাজ্যিক গছ, সেইবিলাকৰ পৰা আহিছে টোটেল 6 মাৰ্কছ। যদি আমি চাওঁ অৰ্থনীতি বিজ্ঞানৰ পৰা আহিছে টোটেল মাৰ্কছ টু, মিনচ বিভিন্ন অৰ্থনৈতিক স্কীমসমূহৰ পৰা আহিছে, বাজেটসমূহৰ পৰা আহিছে 2 মাৰ্কছ। তাৰপিছত কম্পিউটাৰ ৰিলেটেড কুৱেশ্যন অনলি এটা আহিছে, এইটো হ'ল USB হাৰ্ড ড্ৰাইভ, এইবিলাক ৰিলেটেড কুৱেশ্যন। যদি আমি চাওঁ বিজ্ঞানৰ বিশেষকৈ কেমেষ্ট্ৰি ৰিলেটেড, ৰসায়ন বিজ্ঞান ৰিলেটেড বিভিন্ন মৌলসমূহৰ বিষয়ে 2 মাৰ্কছ আহিছে। সমাজ বিজ্ঞান যদি চাওঁ সমাজ বিজ্ঞানৰ পৰা 1 আহিছে। এতিয়া যদি চাওঁ আমি আসাম পলিটি আৰু ইণ্ডিয়ান পলিটি, অসমৰ ৰাজনীতি আৰু ভাৰতৰ ৰাজনীতি, অসমৰ ৰাজনীতিৰ যদি আমি চাওঁ বিধানসভা, ভাৰত আৰু অসমৰ বিধানসভা, তাৰপিছত মন্ত্ৰীসমূহ, কেবিনেট মন্ত্ৰীসমূহ, সেইবিলাকৰ পৰা আহিছে টোটেল 8 মাৰ্কছ। অসমৰ মন্ত্ৰীসভাসমূহৰ পৰা আহিছে 5 মাৰ্কছ আৰু ভাৰতৰ পৰা আহিছে 3 মাৰ্কছ। লগতে কেতিয়া কোনটো পাৰ্টি গঠন হৈছে সেইবিলাক আমি ডিটেইলছ চাব লাগিব। আৰু নেক্সট হৈছে অসমৰ বিভিন্ন দলংসমূহ, নদীসমূহ, তাৰ পৰা 2 মাৰ্কছ আহিছে। বিশেষকৈ নৰনাৰায়ণ সেতু, কলীয়া ভোমোৰা, শৰাইঘাট, কোনখন দলং ক'ত আছে, কোনখন দলঙে কি কি ৰাজ্য বা কি কি জিলা শ্বেয়াৰ কৰিছে, কানেকশ্যন কৰিছে, সেইবিলাকৰ পৰা আহিছে 2 মাৰ্কছ। এতিয়া যদি চাওঁ আমি বিভিন্ন ফেমাছ স্কুল বা কলেজসমূহ, প্ৰথম বিশ্ববিদ্যালয়, প্ৰথম মেডিকেল মেডিকেল কলেজ, এগ্ৰিকালচাৰেল কলেজ, সেইবিলাক ধৰি টোটেল আহিছে 3 মাৰ্কছ। আৰু বিভিন্ন আঁচনিসমূহ,
স্বাস্থ্যৰ ক্ষেত্ৰত হওক বা ৰুৰেল ডেভেলপমেণ্টৰ ক্ষেত্ৰত হওক, সেইবিলাক আৰু বিভিন্ন ট্ৰেইনিং চেণ্টাৰসমূহ, ধৰি লওক আসাম পুলিচ, নৰ্থ ইষ্ট ট্ৰেইনিং চেণ্টাৰসমূহ, তাৰ পৰা আহিছে টোটেল 6 মাৰ্কছ। ফাৰ্ষ্ট অসমীয়া, এইটো অসমৰ যিকোনো জবৰ এক্সামৰ কাৰণে এটা কুৱেশ্যন কমন হয়েই। যিকোনো এক্সামত প্ৰথম অসমীয়া বোলছবিকি, প্ৰথম অসমীয়া ৰঙীন বোলছবিকি, অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন, অসমৰ পৰা হোৱা ভাৰতৰ প্ৰধান প্ৰেচিডেণ্ট কোন, এইবিলাক ধৰি, বা প্ৰথম অসমীয়া আলোচনী কি, এইবিলাক ধৰি 1 মাৰ্কছ থাকে। ফুল ফৰ্ম, সম্পূৰ্ণ ফৰ্ম, বিভিন্ন গভৰ্ণমেণ্ট স্কীমসমূহ, বিভিন্ন গভৰ্ণমেণ্টৰ স্কীমসমূহৰ চমুকৈ, যেনেকুৱা যদি আমি চাওঁ ব্লক ডেভেলপমেণ্টৰ বিভিন্ন স্কীমসমূহ, সেইবিলাকৰ পৰা 1 মাৰ্কছ আহিছে। অসম আৰু ভাৰতৰ সংস্কৃতি, সংস্কৃতিসমূহৰ পৰা 1 মাৰ্কছ আহিছে। তাৰপিছত আহিছে ৰিচৰ্চ, চাপ'জ আমাৰ পেট্ৰলিয়াম, তাৰপিছত পেট্ৰলিয়াম মানে ৰিফাইনাৰীসমূহত কোনটো ক'ত অৱস্থিত আৰু কি কি সম্পদ, কি কি খনিজ সম্পদ বা এগ্ৰিকালচাৰেল মিনাৰেল, বিভিন্ন ৰিচোৰ্চসমূহ কোনটো আমি এক্সপৰ্ট কৰোঁ, কোনটো ইম্পৰ্ট কৰোঁ, বা ৰিফাইনাৰীসমূহ কোনটো ক'ত আছে, সেইবিলাকৰ পৰা 2 মাৰ্কছ আহিছে। হিষ্ট্ৰী, হিষ্ট্ৰীটো বহুত ইম্পৰ্টেণ্ট পাৰ্ট হয়, ইতিহাসৰ পৰা মুঠ 2 মাৰ্কছ আহিছে। চ' এতিয়া চাই লওঁ, ইতিহাসৰ বিশেষকৈ অসমৰ প্ৰথম আহোম ডাইনেষ্টিৰ প্ৰথম ৰজা কোন আছিল, শেষৰ কোন আছিল, বা ৰংঘৰ, কাৰেংঘৰসমূহ, কোনজন ৰজাৰ ৰাজত্বকালত বনোৱা হৈছিলে, এইবিলাক। নেক্সট যদি চাওঁ আমি মেথছ, গণিত, গণিতৰ বিভিন্ন টপিকসমূহ মিলি পাৰ্চেণ্টেজ, স্কুৱাৰ ৰুট, এক্সৰ ভেলু উলিওৱা, বয়স উলিওৱা, ডিষ্টেঞ্চ, এইবিলাক মিলি টোটেল 25 মাৰ্কছ আহিছে। এইটো বহুত বেছি মাৰ্কছ হয়, 25 মাৰ্কছ। চ' মেথছ টপিক আমি স্পেচিয়েলি বহুত ভালকৈ পঢ়িব লাগিব। তাৰপিছত ইংলিছৰ যদি আমি চাওঁ, বাক্য মানে এটা বাক্যত গ্ৰামাৰ বা আৰ্টিকল, যিকোনো এটা মিচিং থাকিব, চেণ্টেন্সটো যদি আমি সম্পূৰ্ণ কৰিব লাগে, তাৰ পৰা 3 মাৰ্কছ আহিছে। তাৰপিছত চিনোনিমছ, তাৰ পৰা আহিছে 4 মাৰ্কছ, এনোনিমছৰ পৰা আহিছে 3 মাৰ্কছ। মিনিং এক্সপ্লেইন, যিকোনো এটা ৱৰ্ড বা এটা লাইন দি দিব, তাৰ মিনিং কি, তাত অপশ্যন কেইটামান দিয়াই থাকিব। চ' এইটো টোটেল আহিছে 7 মাৰ্কছ। অৰ্ডাৰ, অৰ্ডাৰ মিনছ এৰেঞ্জ কৰা, বিভিন্ন নাম্বাৰসমূহ বা বিভিন্ন শব্দসমূহ দিয়া থাকিব, সেইবিলাক ক্ৰমে এৰেঞ্জ কৰিব লাগে। চ' তাৰ পৰা 1 মাৰ্কছ। আৰু যিকোনো চেণ্টেন্স দিয়া থাকিব বা স্পেলিং দিয়া থাকিব শব্দৰ, তাৰ পৰা তাৰ কি ভুল আছে বা তাৰ শুদ্ধ কোনটো, তাৰ পৰা বাছি উলিয়াব লাগিব, তাতে টোটেল 3 মাৰ্কছ। এতিয়া যদি আমি চাওঁ ৰিজনিং বুলি, ৰিজনিং বা এপটিটিউড, যদি আমি ৰিজনিং চাওঁ, ৰিজনিঙত বিভিন্ন কুৱেশ্যন থাকে, প্লেচ থাকে, মানে যদি ৰাউণ্ড টেবুল এটাত যদি 6 জনে বহি আছে, তেওঁ কোনডোখৰত থাকিব, তেওঁ কাৰ পিছত বহিব, সেনেকুৱা। তাৰপিছত ডিৰেকশ্যনসমূহ, আৰু তাৰপিছত অৰ্ডাৰ মানে এৰেঞ্জ কৰা, ইনক্ৰিজিংলি এৰেঞ্জ কৰা, ডিক্ৰিজিংলি এৰেঞ্জ কৰা। তাৰপিছত ডে, যদি 1 তাৰিখে যদি চানডে হৈছিলে, তো অহা মাহৰ 5 তাৰিখে কি ডে হ'ব, এনেকুৱা ধৰণৰ কুৱেশ্যনসমূহ। তাৰপিছত মিচিং নাম্বাৰ লেটাৰ, মানে এটা চিৰিজ দিয়া থাকিব, তাৰ পৰা চাপ'জ 5টা নাম্বাৰ দিয়া থাকে, মাজৰ 3 নম্বৰটো নোহোৱা হ'ল, মাজৰ 3 নম্বৰ ৱৰ্ডটো বা মাজৰ 3 নম্বৰ নাম্বাৰটো নোহোৱা হ'ল, সেইটো সম্পূৰ্ণ কৰিব লাগিব। তাৰপিছত চিমিলাৰিটি, কোনটো কাৰ লগত সদৃশ্য আছে, সেইটো মিলাব লাগে। জিঅ'মেট্ৰি যেনেকুৱা, ৱাইটো মিচিং হৈছে, জিঅ'মেট্ৰি যেনেকুৱা এটা ট্ৰায়েংগুলাৰ দিয়া থাকিব, ট্ৰায়েংগুলাৰ ভিতৰত আৰু ট্ৰায়েংগুল দিয়া থাকিব, টোটেল কিমানটা আছে, সেইবিলাক চাব লাগিব। তাৰপিছত ভেন ডায়েগ্ৰাম, ভেন ডায়েগ্ৰাম ইয়াৰ পৰা টোটেল আহিব 7, 8, 9, 12, 15 মাৰ্কছ টোটেল আহিব। চ' এইখিনি আমি নেক্সট ক্লাছৰ পৰা এটা এটা টপিক আমি ডিটেইলছত ষ্টাডি কৰিম, আৰু তাৰপিছত মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ আমি চল্ভ কৰি যাওঁ। আজিলৈ ইমানে,
ভাল লাগিলে ভিডিওটো লাইক কৰি দিবা, কমেন্ট কৰি দিবা, আৰু যদি কোনোবা বন্ধু আছে যোনে প্ৰিপাৰেশ্যন কৰি আছে এডিআৰই আহিবলগীয়া এডিআৰই কাৰণে, তেতিয়াহ'লে প্লিজ শ্বেয়াৰ কৰি দিবা। থেংক ইউ।